এনে এটা দিন শিলপুখুরী উন্মাদ হৈ ফুটপাথেৰে গুচি গ'ল। কবি প্ৰণৱ কুমাৰ বৰ্মনৰ কবিতা, পাঠ মামণি কলিতা ডেকা আৰু প্ৰণৱ কুমাৰ বৰ্মন। অযুত যুগৰ অন্তত আজি পুনৰ লগ পালোঁ তোমাক শিলপুখুৰীত। উদাসভাৱে আজিৰ দিনটো মই ইটো পিচিঅ'ৰ পৰা সিটো পিচিঅ'লৈ ধপলিয়াই ফুৰিছিলোঁ কাৰোবাৰ কণ্ঠত জাহ যাবলৈ। তেনেতে বাছষ্টপত 5 মিনিট পুনৰ লগ পালোঁ তোমাক। ইচ, কি চেহেৰা কৰিছা, আৰ চিত জানো চাইছা, তোমাৰ ভৰা মুখ, ৰঙচুৱা গাল, উজ্জ্বল চকু আৰু সুঠাম বাহুৰ কাঠিন্যত এদিন কেনেদৰে আমি মুখা পাগল আছিলোঁ, কেনে মৰম লগা আছিলা তুমি সেই দিনবোৰত। তোমাৰ চশমাৰ তলৰ চকুত নাচি আছিল দুষ্ট জোনাক, দুষ্ট ৰোদ, আমি মুখাই কত সপোন দেখিছিলোঁ তোমাক লৈ। ইচ, ইমান ক্ষীণালা, আৰু উঠ উঠ, কি হ'ল তোমাৰ, এয়া উঠ নে পুৰা কয়লা, খুব চিগাৰেট খোৱা নহয়, কেইটা খোৱা দিনটোত, 7টা 8টা 30টা 3 পেকেট 30টা? অ' মা, তুমি সঁচাকৈ পাগল, কিয় এনেদৰে ঢিল ঢিলকৈ হত্যা কৰিছা নিজক? তুমি কাষত নাই বাবে। আৰু মদ, মদটো খোৱা চাগে, নোখোৱাকৈ থাকিবা জানো? খামতো, কাৰ বাবে আৰু কিয় নাখাম। ওৱান শ্বপৰ মদৰ বটলত সোমাই ৰাতিটো মোৰ ওচৰলৈ আহে বেচা ৰাতিটো। মদৰ বটলৰ হাফৰ খুলি ৰাতিৰ ভৰা খুৰীৰ তিয়াই দি মই বন্য হৈ পৰোঁ। ই বৰ ডেমাকি নহয় তোমাৰ, বৰ কথা, বেয়া নালাগে, উজ্জ্বল দুচকু তোমাৰ কেনে ঠেলা আৰু হেতা পৰি গৈছে। তাত মোৰ অনাগত মৃত্যুক লুকুৱাই ৰাখিছোঁ, পাৰিবা উলিয়াই নিবলৈ তাক, পাৰিবা উভতাই দিবলৈ মোৰ চঞ্চল জীৱন, পাৰিবা হাতত ধৰি মোৰ প্ৰিয় পাহাৰখনৰ নামনিলৈ যাবলৈ। আৰু হাতৰ শিৰবোৰ যেন বহুদিন অনাহাৰি আছা, কি হৈছে তোমাৰ, কোৱা কি হৈছে তোমাৰ, এনেদৰে তোমাক লগ নোপোৱা হ'লেই মই সুখত থাকিলোহেঁতেন। এতিয়া কি দুখত আছা, ঠিকেইতো দেখিছোঁ, অলপ শকত হৈছা, চুলিবোৰ চুটি কৰিছা, গাৰ্ণিয়াৰ কৰিছা, হাতৰ তলুৱাত জেতুকা লগাইছা, কি দুখত আছা এতিয়া? প্লিজ চিগাৰেট এৰি দিয়া, প্লিজ মদ এৰি দিয়া, মোৰ এই শপত, তুমি হেৰাই গ'লে ময়ো থিৰেৰে নোৱাৰিম থাকিব, তুমি হেৰাই গ'লে ময়ো হেৰাই থাকিম। এতিয়া মই মৰি আছোঁ কাৰণে তুমিও মৰি আছা নেকি? তুমি নুবুজিবা, তুমি নুবুজিবা সেই কথা, জীয়াই জীয়াই মৰি থকাৰ কথা, মৰি মৰি জীয়াই থকাৰ কথা, তুমি নুবুজিবা নাৰীৰ গোপন ব্যথা, কোৱা চিগাৰেট আৰু মদ এৰি দিবা। কি লাভৰ আশাত এৰি দিম এইবোৰ, কাৰ বাবে এৰি দিম এইবোৰ, কিয় এৰি দিম? মোৰ দেৰি হৈছে, এওঁলোক ৰৈ আছে, শুলোৱা, এয়া মোৰ ফোন নাম্বাৰ, নিতু ফোন কৰিবা, তুমি হেৰুৱাবোৰ তোমাক মই উভতাই দিম, যি বিচৰা তাকেই দিম, মোৰ শপত, এনেদৰে শেষ হৈ নাযাবা, নোৱাৰোঁ, তোমাক শেষ হৈ যাব দিব নোৱাৰোঁ, আজিও শুনা, আজিও তুমি শেষ হোৱা মানে ময়ো শেষ হৈ যোৱা। অযুত যুগৰ অন্তত আজি মোক আৰু স্বপ্ন উপহাৰ দি তুমি আঁতৰি গ'লা, মন ভৰি গ'ল মোৰ তোমাৰ চকুত দেখি দুটুপাল চকু পানী, এয়াই যে মোলৈ তোমাৰ শ্ৰেষ্ঠতম উপহাৰ। ঠিক আছে, কথা দিলোঁ, তোমাক মই শেষ হৈ যাবলৈ নিদিওঁ, ঠিক আছে, কথা দিলোঁ, তোমাক মই শেষ হৈ যাবলৈ নিদিওঁ। ধেৎ চাল্লা, যা, চিগাৰেট পেলাই দিলোঁ। এই দৃশ্যত স্থিৰ হৈ থাকিব নোৱাৰিলে শিলপুখুৰী, মোক উতুৱাই উতুৱাই ফুটপাথেৰে গুচি গ'লহি।